হেল্ল' ফ্ৰেণ্ডছ আমি ডিছকাছ কৰি আছিলোঁ অনুশীলনী ফ'ৰ পইণ্ট থ্ৰী দীঘাত সমীকৰণ চেপ্তাৰটোৰ অনুশীলনী ফ'ৰ পইণ্ট থ্ৰীৰ আজি আমি কুৱেশ্যন নাম্বাৰ নাইনৰ পৰা ডিচকাছ কৰিম কুৱেশ্যন নাম্বাৰ নাইনত দিয়া আছে দুটা পানীৰ নলীয়ে এটা চৌবাচা ন সমষ্টি আঠভাগৰ তিনি ঘণ্টাত পূৰ কৰে চৌবাচাটো বেলেগে বেলেগে পূৰ কৰিবলৈ হ'লে ডাঙৰ ব্যাসৰ নলীটোৱে সৰু ব্যাসৰ নলীটোতকৈ আঠ দহ ঘণ্টা সময় কম লয় প্ৰত্যেকটো নলীয়ে বেলেগে বেলেগে কিমান সময়ত চৌবাচাটো পূৰ কৰিব পাৰিব উলিওৱা ইয়াত এটা চৌবাচা দিয়া আছে এটা কণ্টেইনাৰ আছে আৰু এইটোত দুটা পানীৰ নলীয়ে পূৰ কৰি আছে এটা সৰু ব্যাসৰ পানীৰ নলী এইটো সৰু ব্যাসৰ পানীৰ নলী মই ধৰি ল'লোঁ আৰু এটা ডাঙৰ ব্যাসৰ পানীৰ নলী দুয়োটা পানীৰ নলীয়ে এই চৌবাচাটো পানীৰে পূৰ কৰি আছে আৰু এই চৌবাচাটো পূৰ হওঁতে সম্পূৰ্ণ হওঁতে সময় লাগে ন সমষ্টি আঠভাগৰ তিনি ইমানখিনি ঘণ্টা আৰু এইটো যদি মই অপ্ৰকৃত ভগ্নাংশলৈ নিওঁ তেতিয়াহ'লে এইটো ছেভেণ্টি ফাইভ বাই এইট আৱাৰ সময়ত এই চৌবাচাটো এই কণ্টেইনাৰটো সম্পূৰ্ণ হয় ফিল আপ হয় তেতিয়াহ'লে এক ঘণ্টাত কিমানখিনি পূৰ হ'ব এই নলী দুটা যদি এঘণ্টা সময়ৰ কাৰণে ইমানখিনি ঘণ্টাত সম্পূৰ্ণ হৈ যায় তেতিয়াহ'লে এক ঘণ্টাত কিমানখিনি পূৰ হ'ব এক ঘণ্টাত পূৰ হ'ব ইয়াৰ ওলোটাটো হৈ যাব ওৱান বাই ছেভেণ্টি ফাইভ বাই এইট ইজিকেল টু এইট বাই ছেভেণ্টি ফাইভ এতিয়া এক ঘণ্টাত কিমানখিনি সম্পূৰ্ণ হ'ব সেইটো মই ওলোটা কিয় কৰিলোঁ এটা এক্সাম্পলৰ দ্বাৰা দি আমি বুজোঁ ধৰি ল'লো এইটো এটা কেক আছে ধৰি ল'লোঁ মই এইটো এটা কেক আৰু এইটো কেকটো পৰুৱা এটাই খাই আছে আৰু পৰুৱা এটাই একেটা স্পীডত যদি কেকটো খাই থাকে তেতিয়াহ'লে চাৰি ঘণ্টাত সম্পূৰ্ণ খাই দিয়ে মানে কেকটো সম্পূৰ্ণ খাবৰ কাৰণে পৰুৱাটোক লাগে চাৰি ঘণ্টা তেতিয়াহ'লে এক ঘণ্টাত কিমান খাব পৰুৱাটোৱে এক ঘণ্টাত কিমানখিনি কেক খাব তেতিয়াহ'লে এইটোক আমি সমানে চাৰিটা ভাগ কৰিম চাৰি ঘণ্টাত কমপ্লিট কৰে তেতিয়াহ'লে এঘণ্টাত ওৱান বাই ফ'ৰ অংশ নাখাবনে বাৰু এক ঘণ্টাত ওৱান বাই ফ'ৰ অংশ খাব তেতিয়া দুঘণ্টাত টু বাই ফ'ৰ তিনি ঘণ্টাত থ্ৰী বাই ফ'ৰ চাৰি ঘণ্টাত ফ'ৰ বাই ফ'ৰ মানে গোটেই কমপ্লিট শেষ হৈ যাব সেইকাৰণে যেতিয়া কিবা এটা কাম যদি এক্স ঘণ্টাত কমপ্লিট হয় তেতিয়াহ'লে সেই কামটো এক ঘণ্টাত কমপ্লি এক ঘণ্টাত হ'ব ওৱান বাই এক্স অংশ এটা কাম সম্পূৰ্ণ কৰোঁতে যদি এক্স ঘণ্টা সময় লাগে এটা কাম সম্পূৰ্ণ কৰোঁতে যদি এক্স ঘণ্টা সময় লাগে তেতিয়াহ'লে কামটো এক ঘণ্টাত হ'ব ওৱান বাই এক্স অংশ যেনেকৈ মই ইয়াত কেকটোৰ ক্ষেত্ৰত উদাহৰণ দিলোঁ যে এটা কেক এটা পৰুৱাই যদি খাওঁতে সম্পূৰ্ণকৈ খাওঁতে চাৰি ঘণ্টা সময় লাগে তেতিয়াহ'লে এক ঘণ্টাত খাব কেকটোৰ ওৱান বাই ফ'ৰ অংশ ঠিক তেনেকৈ ইয়াতে নাইন ন এইটো চেভেণ্টি ফাইভ বাই এইট আৱাৰ লাগে সম্পূৰ্ণ ফিল আপ হওঁতে তেতিয়াহ'লে এক ঘণ্টাত ফিল আপ হ'ব ওৱান বাই ছেভেণ্টি ফাইভ বাই এইট অৰ্থাৎ এইট বাই ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভ এইখিনি ইমান অংশ ইমান অংশ এক ঘণ্টাত পূৰ হ'ব গতিকে এইটো আমি বুজিব লাগিব এই কুৱেশ্যনটোত এতিয়া এতিয়া সেইটো মই ইয়াত লিখি লওঁ লিখি থৈ দিছোঁ ধৰি ল'লোঁ মই ইয়াত লিখি দিওঁ যে পানীৰ নলীটোৱে চৌবাচাটো চৌবাচাটো সম্পূৰ্ণ হয় চৌবাশ্বাটো সম্পূৰ্ণ হয় এইটো ছেভেণ্টি ফাইভ বাই এইট আৱাৰ মই ডাইৰেক্ট লিখি দিলোঁ নাইন এণ্ড থ্ৰী বাই এইট মানে হৈছে ছেভেণ্টি ফাইভ বাই এইট আৱাৰ সম্পূৰ্ণ হয় ইমান ঘণ্টাত ইমান ঘণ্টাত তেতিয়াহ'লে এক ঘণ্টাত পুৰ হয় এক ঘণ্টাত পূৰ হ'ব কিমান অংশ ওৱান বাই ওৱান বাই ছেভেণ্টি ফাইভ বাই এইট মই ইয়াত উলিয়াই থৈ দিছোঁ ওৱান বাই ছেভেণ্টি ফাইভ বাই এইট মানে এইট বাই এইট বাই চেভেণ্টি ফাইভ অংশ ইমান এক ঘণ্টাত হয় ইমান অংশ পূৰ হ'ব এতিয়া আমি কুৱেশ্যনটোৰ ছেকেণ্ড পাৰ্টলৈ আহোঁ চৌবাচাটো বেলেগে বেলেগে পূৰ কৰিবলৈ হ'লে ডাঙৰ ব্যাসৰ নলীটোৱে সৰু ব্যাসৰ নলীটোতকৈ দহ ঘণ্টা সময় কম লয় ডাঙৰ ব্যাসৰ যিটো নলী আছে এইটো যদি বেলেগে বেলেগে যদি আমি পূৰ কৰোঁ মানে যদি সৰু এটা যিকোনো এটাহে এটাৰ দ্বাৰা যদি পূৰ কৰা হয় তেতিয়াহ'লে ডাঙৰটোৱে যিমান সময়ত কমপ্লিট কৰিব সৰুটোৱে যিমান সময়ত কণ্টেইনাৰটো ফিল আপ কৰিব ডাঙৰটোৱে তাতকৈ দহ ঘণ্টা সময় কম ল'ব এতিয়া আমি সৰুটোৱে কিমান সময়ত পানীৰ নলী পানীৰ চৌবাচাটো সম্পূৰ্ণ কৰে সেইটো আমি ধৰি লওঁ ধৰোঁ সৰু নলীটোৱে সম্পূৰ্ণ কৰে এক ঘণ্টাত এক ঘণ্টা বুলি ধৰি লওঁ ধৰোঁ সৰু নলীটোৱে সম্পূৰ্ণ কৰে চৌবাচাটো সম্পূৰ্ণ কৰে এক্স ঘণ্টাত তেতিয়াহ'লে ডাঙৰ নলীটোৱে কিমান ঘণ্টাত কৰিব ডাঙৰ নলীটোৱে সম্পূৰ্ণ কৰিব এক্স মাইনাছ টেন ঘণ্টাত ইয়াত কোৱা হৈছে যে দহ ঘণ্টা সময় কম লয় গতিকে সৰুটোৱে যদি এক্স ঘণ্টা লয় ডাঙৰটোৱে এক্স মাইনাছ টেন ঘণ্টা ল'ব এতিয়া আমি এই কনচেপ্টটো লৈ আহোঁ যদি সৰু নলীটোৱে এক্স ঘণ্টাত সম্পূৰ্ণ কৰে এক্স ঘণ্টাত তেতিয়াহ'লে এক ঘণ্টাত সৰু নলীটোৱে কিমান কমপ্লিট কৰিব সেইটো ওৱান বাই হৈ যাব এক ঘণ্টাত সৰু নলীটোৱে সম্পূৰ্ণ কৰে এক ঘণ্টাত সৰু নলীটোৱে সম্পূৰ্ণ সম্পূৰ্ণ কৰে ওৱান বাই এক্স অংশ মই আগতে কৈছোঁ যে এক্স ঘণ্টাত যদি সম্পূৰ্ণ কৰে তেতিয়াহ'লে এক ঘণ্টাত পূৰ কৰিব এক ঘণ্টাত পূৰ কৰে ওৱান বাই এক্স অংশ ইমানখিনি পানী ভৰাব আৰু এক ঘণ্টাত ডাঙৰ নলীটোৱে পূৰ কৰে ওৱান বাই এক্স মাইনাছ টেন অংশ এতিয়া আমাক আমি পালোঁ যে এক্সখন ওৱান এক ঘণ্টাত যদি সৰু নলীটো অকলে সম্পূৰ্ণ কৰে ওৱান বাই এক্স অংশ আৰু এক ঘণ্টাত ডাঙৰ নলীটোৱে অকলে সম্পূৰ্ণ কৰে ওৱান বাই এক্স মাইনাছ টেন অংশ আৰু দুয়োটা মিলি পেলাই এক ঘণ্টাত পুৰ হ'ব এইটো আমি আগতে উলিয়াই থৈছোঁ এইট বাই চেভেণ্টি ফাইভ এক ঘণ্টাত পুৰ হ'ব অৰ্থাৎ ওৱান বাই এক্স প্লাছ ওৱান বাই এক্স মাইনাছ টেন ইজ ইউকুৱেল টু অৰ্থাৎ আমি পালোঁ ওৱান বাই এক্স প্লাছ ওৱান বাই এক্স মাইনাছ টেন ইজ ইকুৱেল টু এইট বাই চেভেণ্টি ফাইভ মই এখন বেলেগ এখন শ্লাইড লৈ লওঁ নাই ইয়াতে এটা কৰিব পাৰিম এক্স ইয়াৰ লহাগু ল'লে হ'ব এক্স হ'ল ইনটো এক্স মাইনাছ টেন এইটো এক্স হ'ল ইনটো এক্স হ'ল ইণ্টু এক্স মাইনাছ টেন এতিয়া এক্সেৰে এক্সে কেঞ্চেল যাব থাকিব এক্স মাইনাছ টেন প্লাছ এক্স মাইনাছ টেন এক্স মাইনাছ টেন কেঞ্চেল ক'লে হ'ব ইয়াত এক্স ইজ ইকুৱেল টু এইট বাই ছেভেণ্টি ফাইভ ইয়াত হ'ব টুৱাইচ এক্স মাইনাছ টেন থাকিব তলত হ'ব এক্স হ'ল ইণ্টু এক্স মাইনাছ টেন আৰু এইটো হ'ব এইট বাই চেভেণ্টি ফাইভ ডিচ ইমপ্লাইজ ডেট এতিয়া যদি এইটো আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে ছেভেণ্টি ফাইভেৰে দুইক পূৰণ কৰিলে হ'ব ওৱান ফিফটি এক্স মাইনাছ ছেভেণ্টি ফাইভেৰে টেনক পূৰণ কৰিলে হ'ব ছেভেন হাণ্ড্ৰেড ফিফটি ইজ ইকুৱেল টু এক্স ইন টু এক্স এক্স স্কুৱেৰ মাইনাছ টেন এক্স আৰু ইয়াৰ ইন্টু এইট ডিচ ইমপ্লাইজ ডেট ওৱান ফিফটি এক্স মাইনাছ ছেভেন হাণ্ড্ৰেড ফিফটি ইজ ইকুৱেল টু এইট এক্স স্কুৱেৰ মাইনাছ আঠ দহ গুণ আশী এইট্টি এক্স দিছ ইমপ্লাইজ ডেট মই এনেকৈ লিখি ল'লোঁ এইট এক্স স্কুৱেৰ মাইনাছ এইট্টি এইট এক্স স্কুৱেৰ মাইনাছ এইট্টি এক্স মাইনাছ ওৱান ফিফটি এক্স মাইনাছ মাইনাছ এইটো যদি সিফালে আনো প্লাছ হৈ যাব ছেভেন হাণ্ড্ৰেড ফিফটি ইজ ইকুৱেল টু জিৰ' এতিয়া এইটো কেলকুলেশ্যন কৰিলে হ'ব এইট এক্স স্কুৱেৰ মাইনাছ এইটো হ'ব এশ পঞ্চাছ আৰু আশী টু থার্টি এক্স প্লাস সেভেন হান্ড্রেড ফিফটি ইজ ইকল টু জিরো আর এই আমি দুই র যায় দুই ফালে দুই রাজ হরণ করে দি তো দুই চারি গুণ আট এইট ফোর এক্স স্কুয়ার মাইনাস দুই এগুণ দুই দুই এগুণ দুই দুই পাঁচ গুণ দশ এক্স প্লাস দুই তিন গুণ ছয় সাত দুই সাত গুণ চৈধ্য আৰু দুই পাঁচ গুণ দহ থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ফাইভ দিছ ইমপ্লাইজ ডেট এতিয়া ফ'ৰ ইন্টু থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ফাইভ হ'লে ফ'ৰ ইন্টু থ্ৰী হাণ্ড্ৰেড যদি হয় টুৱেলভ হাণ্ড্ৰেড আৰু ছেভেণ্টি ফাইভ ইন্টু ফ'ৰ হ'লে হ'ব থ্ৰী হাণ্ড্ৰেড টুৱেলভ হাণ্ড্ৰেড আৰু থ্ৰী হাণ্ড্ৰেড ফিফটিন হাণ্ড্ৰেড ফ'ৰ আৰু থ্ৰী ছেভেণ্টি ফাইভ যদি আমি পূৰণ কৰোঁ ফিফটিন হাণ্ড্ৰেড পাওঁ আৰু ফিফটিন হাণ্ড্ৰেডক আমি উৎপাদক লিখিলে ফ'ৰ এক্স স্কুৱেৰ মাইনাছ হাণ্ড্ৰেড এক্স মাইনাছ ফিফটিন এক্স কাৰণ হাণ্ড্ৰেড ইন টু ফিফটিন ফিফটিন হাণ্ড্ৰেড আৰু হাণ্ড্ৰেড আৰু ফিফটিন ওৱান হাণ্ড্ৰেড ফিফটিন এক্স প্লাছ থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ফাইভ উৎপাদকীকৰণ পদ্ধতিৰে আমি সমাধান কৰি আছোঁ তাৰপিছত ইহঁত দুটাৰ মাজত ফ'ৰ এক্স টু যদি কোমল লওঁ তেতিয়াহ'লে হ'ব এক্স মাইনাছ এইটো হ'ব টুৱেণ্টি ফাইভ মাইনাছ ইয়াত ফিফটিনটো কমল ল'লে এক্স মাইনাছ এইটো ফিফটিন ইন টু টুৱেণ্টি ফাইভ থ্ৰী ছেভেণ্টি ফাইভ তেতিয়াহ'লে ইয়াত হ'ব ডিছ ইমপ্লাইজ ডেট এক্স মাইনাছ এক্স মাইনাছ টুৱেণ্টি ফাইভ হ'ল ইণ্টু ফ'ৰ এক্স মাইনাছ ফিফটিন ইজ ইকুৱেল টু জিৰ' দেফ এক্স মাইনাছ টুৱেণ্টি ফাইভ ইজ ইকুৱেল টু জিৰ' বা ফ'ৰ এক্স মাইনাছ ফিফটিন ইজ ইকুৱেল টু জিৰ' দিছ ইমপ্লাইজ ডেট এক্স ইজ ইউকুৱেল টু টুৱেণ্টি ফাইভ আৰু ইয়াত হ'ব ফ'ৰ এক্স ইজ ইউকুৱেল টু ফিফটিন এক্স ইজ ইউকুল টু ফিফটিন ডিভাইডেড বাই ফ'ৰ এইটো হ'ব চাৰি তিনি গুণ বাৰ চাৰি সাত গুণ আঠাইছ চাৰি পাঁচ গুণ বিছ এইটো হ'ব থ্ৰী পইণ্ট ছেভেন ফাইভ কিন্তু এইটো থ্ৰী পইণ্ট চেভেন ফাইভটো সম্ভৱ নহয় কিয় সম্ভৱ নহয় কাৰণ এইটো সৰু নলীটোৱে সৰু নলীটোৱে লোৱা সময় সৰু নলীটোৱে আমি ধৰি লৈছিলোঁ সৰু নলীটোৱে পূৰ কৰিব লোৱা সময় এক্স পুলি ধৰিছিলোঁ গতিকে সৰু নলীটোৱে যদি তিনি ঘণ্টাত সম্পূৰ্ণ কৰে তিনি ঘণ্টা আৰু পয়সত্তৰ মিনিটত যদি তিনি থ্ৰী এণ্ড চেভেণ্টি ফাইভ থ্ৰী পইণ্ট ছেভেণ্টি ফাইভ ছেভেন ফাইভ ইমানখিনি সময়ত যদি পূৰ কৰে তেতিয়াহ'লে ডাঙৰ নলীটোৱে ইয়াতকৈ দহ ঘণ্টা সময়ৰ সময় কম লাগিব বুলি কৈছে গতিকে সেই হিচাপত এইটো আমাৰ সম্ভৱ নহয় গতিকে এক্স ইযুগাল টু টুৱেণ্টি ফাইভ এক্স ইযুগেল টু টুৱেণ্টি ফাইভ হ'ব আমাৰ উত্তৰ সৰু নলীটোৱে লোৱা সময় সৰু নলীটোৱে সম্পূৰ্ণ কৰিবলৈ হ'লে সময় লাগিব টুৱেণ্টি ফাইভ আৱাৰ টুৱেণ্টি ফাইভ আৱাৰ তেতিয়াহ'লে ডাঙৰ নলীটোৱে সম্পূৰ্ণ কৰিব ডাঙৰ নলীটো দহ ঘণ্টা সময় ইয়াত আমি লিখিম সৰু নলীটোৰ কথা সৰু নলীটোৱে সম্পূৰ্ণ কৰিবলৈ লাগিব টুৱেণ্টি ফাইভ আৱাৰ আৰু ডাঙৰ নলীটোৱে ডাঙৰ নলীটোৰ ক্ষেত্ৰত লাগিব এক্স মাইনাছ টেন অৰ্থাৎ টুৱেণ্টি মাই টুৱেণ্টি ফাইভ মাইনাছ টেন এই যুগালটো ফিফটিন আৱাৰত কমপ্লিট হৈ যাব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন মহীশূৰ আৰু বাংগালোৰৰ মাজত ওৱান থাৰ্টি টু কিলোমিটাৰ পথ ভ্ৰমণ কৰিবলৈ এখন এক্সপ্ৰেছ ট্ৰেইন এখন যাত্ৰী এখন এক্সপ্ৰেছ ট্ৰেইনে এখন যাত্ৰীবাহী ট্ৰেইনতকৈ এক ঘণ্টা সময় কম লয় যদি এক্সপ্ৰেছ গাড়ীখনৰ গড় দ্ৰুটি যাত্ৰীবাহী ট্ৰেইনখনতকৈ ঘণ্টাত ইলেভেন কিলোমিটাৰ বেছি ট্ৰেইনখনৰ ট্ৰেইন দুখনৰ গড় দ্ৰুটি উলিওৱা মহীশূৰ ধৰি ললোঁ মই এম আৰু বাংগালোৰ বাংগালোৰ ইহঁতৰ মাজত দূৰত্ব আছে ওৱান থাৰ্টি টু কিলোমিটাৰ ভ্ৰমণ কৰিবলৈ এক্সপ্ৰেছ ট্ৰেইন এখন যাত্ৰীবাহী ট্ৰেইনতকৈ এক ঘণ্টা সময় কম লয় এক্সপ্ৰেছ ট্ৰেইনখনে যাত্ৰীবাহী ট্ৰেইনখনতকৈ এক ঘণ্টা সময় কম লয় যদি এক্সপ্ৰেছ গাড়ীখনৰ গড় দুটি যাত্ৰীবাহী ট্ৰেইনখনতকৈ ঘণ্টাত ইলেভেন কিলোমিটাৰ বেছি এক্সপ্ৰেছ গাড়ীখনৰ দ্ৰুতিটো যাত্ৰীবাহী যিখন পেছেঞ্জাৰ ট্ৰেইন আছে তাতকৈ ইলেভেন কিলোমিটাৰ বেছি গতিকে আমি যিখন যাত্ৰীবাহী ট্ৰেইন আছে যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুতিটো আমি ধৰি ল'ব লাগিব আমি ধৰি লওঁ যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুতি গড় দ্ৰুতি যদি এক কিলোমিটাৰ প্ৰতি ঘণ্টা হয় তেতিয়াহ'লে এক্সপ্ৰেছ এক্সপ্ৰেছ ট্ৰেইনখনৰ গড় ৰুটি হ'ব এক্স প্লাছ ইলেভেন কিলোমিটাৰ পাৰ আৱাৰ কৈছে যে যাত্ৰীবাহী ট্ৰেইনখনতকৈ এক্সপ্ৰেছ ট্ৰেইনখন ইলেভেন কিলোমিটাৰ প্ৰতি ঘণ্টাত তাৰ স্পীডটো বেছি এতিয়া সময় সময়ৰ কথাটো লৈ এতিয়া আহোঁ এতিয়া যাত্ৰীবাহী ট্ৰেইনখনে এক্স কিলোমিটাৰ প্ৰতি ঘণ্টাত যদি ওৱান থাৰ্টি টু কিলোমিটাৰ যায় তেতিয়াহ'লে সময় কিমান লাগিব যাত্ৰীবাহী ট্ৰেইনখনে লোৱা সময় যাত্ৰীবাহী ট্ৰেইনখনে লোৱা সময় লোৱা সময় আমি জানো যে সময় ইজুকেলটো আমি পাইছিলোঁ যে স্পীড ইজুকুৱেল টু ডিচটেঞ্চ ডিভাইডেড বাই টাইম চ' টাইম ইজুকুৱেল টু ডিচটেঞ্চ ডিভাইডেড বাই স্পীড এতিয়া ডিচটেঞ্চ মানে ওৱান থাৰ্টি টু ওৱান থাৰ্টি টু কিলোমিটাৰ ডিচটেঞ্চ কিমানখিনি স্পীডত যায় এক্স কিলোমিটাৰ প্ৰতি ঘণ্টাত যায় যদি ওৱান থাৰ্টি টু কিলোমিটাৰ দূৰত্ব এক্স ঘণ্টা প্ৰতি কিলোমিটাৰ স্পীডত যায় তেতিয়াহ'লে সময় ল'ব এইটো ওৱান থাৰ্টি টু বাই এক্স ইমানখিনি ঘণ্টা সময় ল'ব তেনেকৈ এক্সপ্ৰেছ এক্সপ্ৰেছ ট্ৰেইনখনে লোৱা সময় এক্সপ্ৰেছ ট্ৰেইনখনৰ দূৰত্বটো ছেম আছে ওৱান থাৰ্টি টু কিলোমিটাৰেই এক্সপ্ৰেছ ট্ৰেইনখনে ট্ৰেভেল কৰিছে কিন্তু তাৰ স্পীডটো অলপ বেছি আছে গতিকে স্পীডটো আছে এক্স প্লাছ ইলেভেন এইবাতখিনি স্পীড তেতিয়াহ'লে সময় ল'ব ইমানখিনি এতিয়া কুৱেশ্যনটোত কৈছে যে এক্সপ্ৰেছ ট্ৰেইনখনৰ যিটো সময় লয় যাত্ৰীবাহী ট্ৰেইনখনতকৈ সেইটো কিমান এক ঘণ্টা সময় কম লয় মানে এক্সপ্ৰেছ ট্ৰেইনখনে লোৱা সময় এক্সপ্ৰেছ ট্ৰেইনখনে লোৱা সময় হৈছে ওৱান থাৰ্টি টু এক্স প্লাছ ইলেভেন এই সময়টো যাত্ৰীবাহী ট্ৰেইনখনে লোৱা সময়তকৈ যাত্ৰীবাহী ট্ৰেইনখনে লয় এইটো সময় তাতকৈ এক ঘণ্টা কম ইয়াতকৈ এঘণ্টা কম গতিকে ইয়াৰ পৰা মই মাইনাছ কৰি দিলে যিটো হ'ব সেইটো হ'ব এক্সপ্ৰেছ ট্ৰেইনখনে লোৱা সময় এতিয়া এইটোৱে আমি সমীকৰণটো সমাধান কৰিলে পাই যাম এই মাইনাছ ওৱানটো যদি সিফালে আহা বুলি ভাবোঁ আৰু এইটো যদি সিফালে যায় তেতিয়াহ'লে সমীকৰণটো আমি মিলাই ল'লে হ'ব ওৱান থাৰ্টি টু বাই এক্স মাইনাছ ওৱান থাৰ্টি টু বাই এক্স প্লাছ ইলেভেন ইজ ইকুৱেল টু ওৱান গতিকে আমি পালোঁ ওৱান থাৰ্টি টু বাই এক্স মাইনাছ ওৱান থাৰ্টি টু বাই এক্স প্লাছ ইলেভেন ইজ ইকুৱেল টু ওৱান আমি এইটো সমীকৰণ পালোঁ ওৱান থাৰ্টি টু বাই এক্স মাইনাছ ওৱান থাৰ্টি টু বাই এক্স প্লাছ ইলেভেন ইজ ইকুৱেল টু ওৱান এতিয়া আমি এই সমীকৰণটো সমাধান কৰিলে আমাৰ ট্ৰেইন দুখনৰ ড্ৰুটি ওলাই যাব এতিয়া ইয়াতে আমি ওৱান থাৰ্টি টুটো কমন ল'ব পাৰোঁ ওৱান থাৰ্টি টু তেতিয়া হ'ব এইটো ওৱান বাই এক্স হ'ব মাইনাছ ওৱান বাই এক্স প্লাছ ইলেভেন ইজ ইকুৱেল টু ওৱান তাৰপিছত এইটো আমি যদি লখাগু লওঁ তেতিয়াহ'লে হ'ব এক্স হ'ল ইন টু এক্স প্লাছ ইলেভেন তেতিয়া এইটো হ'ব এক্স এক্স কেঞ্চেল যাব এক্স প্লাছ ইলেভেন মাইনাছ এক্স ইজ ইকুৱেল টু ওৱান থাৰ্টি টু দিছ ইমপ্লাইজ ডেট এ টু এক্স এটু এক্স কেনচেল যাব তাৰপিছত থাকিব এক্স স্কুৱেয়াৰ প্লাছ এক্স ইন্টু এক্স এক্স স্কুৱেৰ প্লাছ এক্স ইন টু ইলেভেন ইলেভেন এক্স ইজ ইউকুৱেল টু এইটো হ'ব ওৱান থাৰ্টি টু ইনটু ইলেভেন ওৱান থাৰ্টি টু ইন্টু ইলেভেন হ'লে ইয়াত হ'ব ওৱান ইয়াত হ'ব টু এইটো তিনি একে তিনিয়ে চাৰি তিনিয়ে দুই পাঁচ ওৱান ফ'ৰ ফাইভ টু ওৱান ফ'ৰ ফাইভ টু দিছ ইমপ্লাইজ ডেট এক্স স্কুৱেৰ প্লাছ ইলেভেন এক্স মাইনাছ ওৱান ফ'ৰ ফাইভ টু ইজ ইকুৱেল টু জিৰ' এতিয়া আমি এই সমীকৰণটো সমাধান কৰিব লাগিব এতিয়া যদি আমি উৎপাদকীকৰণ পদ্ধতিৰে যদি সমাধান কৰোঁ তেতিয়াহ'লে আমি ইয়াৰ এনেকুৱা দুটা উৎপাদক উলিয়াব লাগিব যি দুটা যোগ বা বিয়োগ কৰিলে আমি ইলেভেন পাওঁ চ' আমি ট্ৰাই কৰোঁ দুই সাত গুণ চৈধ্য দুই দুগুণ চাৰি দুই ছগুণ বাৰ তাৰপিছত দুইৰে কৰিলে দুই তিনি গুণ ছয় দুই ছয় গুণ বাৰ দুই তিনি গুণ ছয় তাৰপিছত এইবাৰ তিনিৰে যাব তিনি এগুণ তিনি তিনি দুগুণ ছয় তিনি এগুণ তিনি এইবাৰ যাব ইলেভেন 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 এঘাৰ এঘাৰ গুণ এশ একৈছ তেতিয়াহ'লে এইটো আমি যদি কৰোঁ এঘাৰ তিনি গুণ তেত্ৰিছ আৰু ইফালে দুই দুগুণ চাৰি চাৰি এঘাৰ গুণ চৌৰাল্লিছ তেত্ৰিছ আৰু চৌৰাল্লিছ আৰু চৌৰাল্লিছৰ পৰা তেত্ৰিছ গ'লে ইলেভেন পাওঁ আমি এইটো গতিকে আমি উৎপাদককেইটা ল'ম এক্স স্কুৱেৰ প্লাছ এইটো লিখিম ফ'ৰ্টি ফ'ৰ এক্স মাইনাছ থাৰ্টি থ্ৰী এক্স ফ'ৰ্টি ফ'ৰ এক্স মাইনাছ থাৰ্টি থ্ৰী এক্স মানে ইলেভেন এক্স মাইনাছ ওৱান ফ'ৰ ফাইভ টু ইজ ইকুৱেল টু জিৰ' ডিচ ইমপ্লাইজ এড এক্স কমল ল'লে হ'ব এক্স প্লাছ ফ'ৰ্টি ফ'ৰ মাইনাছ থাৰ্টি থ্ৰী কমল ল'লে হ'ব এক্স আৰু এইটো প্লাছ থাৰ্টি থ্ৰী ইন টু ফ'ৰ্টি ফ'ৰ ইজ ইকুৱেল টু ওৱান ফ'ৰ ফাইভ টু গতিকে ইয়াত হ'ব ডিচ ইমপ্লাইজ এক্স প্লাছ ফৰ্টি ফ'ৰ হ'ল ইন টু এক্স মাইনাছ থাৰ্টি থ্ৰী ইজ ইকুৱেল টু জিৰ' দেভ এক্স প্লাছ ফৰ্টি ফ'ৰ ইজুকুৱেল টু জিৰ' বা এক্স মাইনাছ থাৰ্টি থ্ৰী ইজুকুৱেল টু জিৰ' ডিচ ইমপ্লাইজ ডেট এক্স ইজুকুৱেল টু মাইনাছ ফ'ৰ্টি ফ'ৰ বা এক্স ইজিকেল টু থাৰ্টি থ্ৰী কিন্তু আমি এক্স টু ধৰিছিলোঁ পেচেঞ্জাৰ ট্ৰেইনখনৰ দ্ৰুতি ধৰিছিলোঁ আমি দ্ৰুতিটো নিগেটিভ হ'ব নোৱাৰে যিহেতু এইটো এটা স্কেলাৰ কোৱাণ্টিটি স্কেলাৰ ৰাখি গতিকে সি নিগেটিভ হ'ব নোৱাৰে হয়টো পজিটিভেই হ'ব লাগিব থাৰ্টি থ্ৰী গতিকে মই থাৰ্টি থ্ৰীটো ধৰিছিলোঁ এক্স টু আমি ধৰিছিলোঁ যে যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুটি গতিকে যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুটি হ'ব থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী হ'ব যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুটি যাত্ৰীবাহী ট্ৰেইনখনৰ হ'ব থাৰ্টি থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ আৰু এক্সপ্ৰেছ ট্ৰেইনখনৰ হ'ব এক্সপ্ৰেছখনৰ হ'ব ইয়াতকৈ এঘাৰ কিলোমিটাৰ বেছি গতিকে থাৰ্টি থ্ৰী প্লাছ ইলেভেন ইজ ইকুৱেল টু ফ'ৰ্টি ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰ এইটোৱে হ'ব ইয়াৰ সমাধান এতিয়া আমি নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন ছ'লভ কৰিম কুৱেশ্যন নাম্বাৰ ইলেভেনত দিয়া আছে দুটা বৰ্গৰ কথা দিয়া আছে মই বৰ্গটো বিচাৰিছোঁ বৰ্গ বর্গ বিচারি পাই ৰেক্টেংগুল পাইছ দুটা বর্গ দুটা বৰ্গ আছে দুটা বৰ্গৰ কালিৰ যুগফল ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট বৰ্গমিটাৰ এইটো এটা বৰ্গ আছে দুটা বৰ্গ আছে আৰু এটা বৰ্গ এইটো আছে দুয়োটা বৰ্গ ঠিক আছে দুটা বৰ্গৰ কালিৰ যুগফল ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট বৰ্গমিটাৰ যদি সিহঁতৰ পৰিসীমাৰ পাৰ্থক্য টুৱেণ্টি টুৱেণ্টি ফ'ৰ মিটাৰ বৰ্গ দুটাৰ বাহুৰ পৰিমাণ উলিওৱা বৰ্গ দুটা দিয়া আছে দুটা বৰ্গ দিয়া আছে আৰু সিহঁতৰ পৰিসীমা পৰিসীমাৰ পাৰ্থক্য দিয়া আছে আৰু বৰ্গৰ কালিৰ কালিৰ যুগ ফল দিয়া আছে তেতিয়াহ'লে সিহঁতৰ বাহু বাহুকেইটা উলিয়াব লাগে এতিয়া বাহু দুটা আমি নাজানো ধৰি ল'লোঁ এইটো বৰ্গৰ বাহু এক্স আৰু এইটো বৰ্গৰ বাহু ৱাই ধৰি ল'লোঁ এটা বাহু এটা বৰ্গৰ বাহু এক্স আৰু আনটো বৰ্গৰ বাহু ৱাই তেতিয়াহ'লে ইয়াৰ পৰিসীমা হ'ব ফ'ৰ এক্স আমি জানো যে বৰ্গৰ পৰিসীমা ফ'ৰ এক্স তেতিয়াহ'লে এইটোৰ পৰিসীমা হ'ব ফ'ৰ ৱাই তেতিয়াহ'লে মই ইয়াত সেইখিনি তোমালোকে লিখি ল'বা যে বৰ্গ ধৰোঁ এটা বৰ্গৰ বাহু এক্স আৰু আনটো বৰ্গৰ বাহু ৱাই গতিকে এক্স বৰ এক্স বাহুৰ বৰ্গটোৰ পৰিসীমা ফ'ৰ এক্স আৰু ৱাই বাহুৰ বৰ্গটোৰ পৰিসীমা ফ'ৰ ৱাই এতিয়া ইয়াত কুৱেশ্যনটোত কৈছে যে যদি সিহঁতৰ পৰিসীমাৰ পাৰ্থক্য টুৱেণ্টি ফ' মিটাৰ হয় পৰিসীমাৰ পাৰ্থক্য মানে ফ'ৰ এক্স মাইনাছ ফ'ৰ ৱাই পৰিসীমাৰ পাৰ্থক্য দিয়া আছে টুৱেণ্টি ফ'ৰ তেতিয়াহ'লে এটা ডাঙৰ হ'ব লাগিব এটা এনেকৈ ধৰি ল'ব লাগিব ধৰোঁ ডাঙৰ ধৰোঁ ডাঙৰ বৰ্গটোৰ বাহু এক্স আৰু সৰু বৰ্গটোৰ বাহু ৱাই এইটো সৰু হ'ব লাগে ত' মই ডাঙৰকে কলো এইটো সৰু হ'ব লাগে সৰুটো ৱাই ধৰোঁ ডাঙৰ বৰ্গটোৰ বাহু এক্স আৰু সৰু বৰ্গটোৰ বাহু ৱাই তেতিয়াহ'লে সিহঁতৰ পৰিসীমাৰ পাৰ্থক্য হ'ব টুৱেণ্টি ফ'ৰ বৰ্গমিটাৰ আমি কুৱেশ্যনত দিয়া আছে এতিয়া ফ'ৰটো যদি সমল লওঁ মানে চাৰি ফ'ৰ দি পেলাই গোটেই দুইফালে যদি আমি হৰণ কৰি দিওঁ তেতিয়াহ'লে এক্স মাইনাছ ৱাই হ'ব আৰু এইটো চাৰি ছগুণ চৌব্বিছ এতিয়া এক্স মাইনাছ ৱাই ইজুকুৱেল টু ছিক্স দিছ ইমপ্লাইজ ডেট এক্স ইজুকুৱেল টু ইয়াত হ'ব ৱাই প্লাছ ছিক্স এই মাইনাছ ৱাই টো সিফালে ক'লে প্লাছ ৱাই গতিকে ৱাই প্লাছ ছিক্স এইটো এটা আমি সমীকৰণ নম্বৰ দি দিওঁ এতিয়া আমাক দুই নম্বৰ কুৱেশ্যনত কণ্ডিশ্যনটোত কৈছে যে বৰ্গৰ কালিৰ যুগফল ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট কালিৰ যুগফল তো কালি এক্স স্কুৱেৰ এইটো বাহুৰ কালিৰ এক্স স্কুৱেৰ আৰু এইটো বৰ্গৰ কালি ৱাই স্কুৱেৰ হ'ব বৰ্গৰ কালি মানে বাহু স্কুৱেৰ গতিকে দুইটাৰে যুগ ফল হৈছে ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট ডিচ ইমপ্লাইজ ডেট এক্স স্কুৱেৰ প্লাছ ৱাই ইয়াত এক্সৰ ঠাইত আমি বহুৱাই দিম ওৱানৰ পৰা এক্স মানে আমি পাইছিলোঁ ৱাই প্লাছ ছিক্স ৱাই প্লাছ ছিক্স হোল স্কোৰ প্লাছ ৱাই স্কুৱেৰ ইজিকুৱেল টু ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট এতিয়া এইটো ৱাই প্লাছ ছিক্স হোল স্কোৰটো আমি এ প্লাছ বি হোল স্কোৰ ফৰ্মত যদি ভাঙি দিওঁ তেতিয়াহ'লে হ'ব ৱাই স্কোৱাৰ প্লাছ টুৱাইচ এ বি মানে দুইশ গুণ বাৰ টুৱেলভ ৱাই টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ মানে ছিক্স স্কুৱেৰ থাৰ্টি ছিক্স প্লাছ ৱাই স্কুৱেৰ ইজ ইউকুৱেল টু ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট দিছ ইম্প্লাইজ ডেট ৱাই স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ হ'ব টুৱাইচ ৱাই স্কুৱেৰ প্লাছ টুৱেলভ ৱাই আৰু এইটো থাৰ্টি ছিক্স আৰু ফ'ৰ হাণ্ড্ৰেড ছিক্সটি টু এইটটো ইফালে আহিলে মাইনাছ হ'ব গতিকে মাইনাছটো বেছি আছে মাইনাছ হ'ব আঠৰ পৰা ছ গ'ল দুই আৰু এইটো ছৰ তিনি গ'ল তিনি আৰু এইটো ফ'ৰ ফ'ৰ হাণ্ড্ৰেড থাৰ্টি টু ইজ ইকুৱেল টু জিৰ' এতিয়া আমি দুয়োফালে আমি ইয়াত দেখি আছোঁ যে দুয়োফালে আমি দুইৰে হৰণ যায় সমীকৰণটো দুয়োফালে দুইৰে হৰণ কৰি দিলে হ'ব ইয়াত হ'ব ৱাই স্কুৱেৰ প্লাছ এইটো দুই ছগুণ বাৰ ৱাই মাইনাছ দুই দুগুণ চাৰি দুই এগুণ দুই দুই ছগুণ বাৰ ইজ ইকুৱেল টু জিৰ' এইটো হ'ব টু হাণ্ড্ৰেড ছিক্সটিন এতিয়া টু হাণ্ড্ৰেড ছিক্সটিনটো আমি এনেকুৱা দুটা উৎপাদক উলিয়াম যি দুটা উৎপাদক যোগ বা বিয়োগ কৰিলে আমি ছিক্স পাওঁ গতিকে আমি চেক কৰোঁ টু ওৱান ছিক্স দুই এগুণ দুই শূন্য দুই তিনি গুণ ছয় ছৰি দুই এগুণ দুই শূন্য দুই আঠ গুণ ষোল্ল তাৰপিছত এইটো হ'ব দুই পাঁচ গুণ দহ দুই চাৰি গুণ আঠ তাৰপিছত হ'ব দুই দুগুণ চাৰি দুই সাত গুণ চৈধ্য তাৰপিছত তিনি ন গুণ সাতাইছ আৰু এইটো তিনি তিনি গুণ ন এতিয়া আমি ইহঁতৰ উৎপাদক যদি চাওঁ এইটো তিনি দুগুণ ছয় ছয় দুগুণ বাৰ তিনি তিনি গুণ ন ন দুগুণ ওঠৰ মানে বাৰ আৰু ওঠৰ বাৰ পূৰণ ওঠৰ হ'লে দুশ ষোল্ল হয় কিন্তু ওঠৰৰ পৰা বাৰ গ'লে আমি ছয় পাওঁ গতিকে আমি উৎপাদককেইটা পাই গ'লোঁ মই এখন নতুন শ্লাইড লৈ লওঁ ছিক্স ৱাই মাইনাছ টু ওৱান ছিক্স ইজ ইকুৱেল টু জিৰ' আৰু এইটো ৱাই স্কুৱেৰ প্লাছ আমি এইটো লিখিম এইটিন ৱাই মাইনাছ টুৱেলভ ৱাই মাইনাছ টু ওৱান ছিক্স ইজ ইকুৱেল টু জিৰ' আৰু ইয়াৰ পৰা হ'ব ৱাই কমন হ'লে ৱাই প্লাছ এইটিন ৱাই প্লাছ এইটিন মাইনাছ ইয়াত টুৱেলভটো কমন হ'লে ৱাই এইটো প্লাছেই হ'ব মাইনাছে প্লাছে মাইনাছ এতিয়া এইট এইটিন ইজ ইউকুৱেল টু জিৰ' ডিচ ইমপ্লাইজ ডেট ৱাই মাইনাছ টুৱেলভ হ'ল ইন টু ৱাই প্লাছ এইট্টিন ইজ ইকুৱেল টু জিৰ' ডিচ ইম ইয়াতেকে ৱাই মাইনাছ টুৱেল্ভ ইজ ইউকুৱেল টু জিৰ' বা ৱাই প্লাছ এইট্টিন ইজ ইকুৱেল টু জিৰ' দিছ ইমপ্লাইজ ডেট ৱাই ইজকুৱেল টু টুৱেলভ বা ৱাই ইজিকেল টু মাইনাছ এইটিন এতিয়া ৱাই মানটো মাইনাছ হ'ব নোৱাৰে কাৰণ বৰ্গৰ বাহু ইয়াত দিয়া আছে বৰ্গৰ বাহুৰ দিশ নিগেটিভ হ'ব নোৱাৰে এইটো ইম্পচিবল এইটো অসম্ভৱ গতিকে ৱাই ইজুকুৱেল টু টুৱেলভ অৰ্থাৎ যিটো সৰু আমাৰ বৰ্গ আছিল সৰু বৰ্গটোৰ বাহু হ'ব টুৱেলভ তেতিয়াহ'লে ডাঙৰ বৰ্গটোৰ বাহু এতিয়া ৱাইৰ মানটো আমি ইয়াত বঢ়াই দিম ৱাইৰ মানটো আমি ইয়াত বঢ়াই দিম এইটো সমীকৰণ একত সমীকৰণ একত যদি আমি বহুৱাই দিওঁ তেতিয়াহ'লে সমীকৰণ একত এক্স ইজউকুৱেল টু ৱাই প্লাছ ছিক্স আছে ৱাই আমি পালোঁ টুৱেলভ প্লাছ ছিক্স ইজল টু এইটিন গতিকে এইটো সৰু বাহুটো হ'ব বাৰ সৰু সৰু বা সৰু বৰ্গটোৰ বাহু হ'ব বাৰ মিটাৰ আৰু ডাঙৰ বৰ্গটোৰ বাহু হ'ব এইটিন মিটাৰ ছ' এইটোৱে হৈছে এই কুৱেশ্যনটোৰ সমাধান গতিকে আমি অনুশীলনী ফ'ৰ পইণ্ট থ্ৰী কমপ্লিট কৰিলোঁ আমাৰ নেক্সট ভিডিঅ'ত আমি অনুশীলনী ফ'ৰ পইণ্ট ফ'ৰ ডিছকাশ্যন কৰিম গতিকে আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আৰু ক্লাছ টেনৰ ষ্টুডেণ্টবোৰক ভিডিঅ'কেইটা শ্বেয়াৰ কৰি দিব চাবলৈ সুবিধা কৰি দিব থেংক ইউ ফৰ ৱাটিং